যুঁজ হব লাগিছিল শাসক বিরোধীৰ। যুঁজিছে শাসক পক্ষৰে নেতা পালি নেতাই, উঠিছে বিজেপি নেতাৰ বিৰুদ্ধে গুণ্ডাগিৰিৰ অভিযোগ। বিজেপিৰ নেতাই বিজেপিৰে নেতাৰ ঘৰত আক্ৰমণ চলোৱাৰ অভিযোগ। পৌৰসভাৰ ৱাৰ্ড কমিশনাৰক আক্ৰমণ ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহক সদস্যই। ঘটনাৰ স্থান ধেমাজিৰ চিলাপথাৰ। অভিযোগৰ আঙুলি উঠিছে এইজন ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহক সদস্য বিভূতি ভূঞাৰ বিৰুদ্ধে। বিভূতি ভূঞা এণ্ড কোম্পানীয়ে চিলাপথাৰ পৌৰসভাৰ ৱাৰ্ড কমিশনাৰ দীনেশ দাসক চিলাপথাৰ এৰিবলৈ ভাবুকি দিয়াৰ অভিযোগ। দীনেশ দাসৰ ঘৰত অনাধিকাৰ প্ৰৱেশ কৰি বিভূতি ভূঞাৰ নেতৃত্বত এটি উদণ্ড গুণ্ডা বাহিনীৰ দলে ৱাৰ্ড কমিশনাৰগৰাকীক মাৰপিট কৰাৰো অভিযোগ। বঙালী মানুহ ৱাৰ্ড কমিশনাৰ হৈছোঁ, সেইটো তেখেতৰ গাত লাগিছে। মোক বঙালী ৱাৰ্ড কমিশনাৰ বুলি মোক বিভূতিয়ে ভাবুকি দিছে যে মই চিলাপথাৰত থাকিব নোৱাৰিম, এনেকৈ ধৰণে মোক ভাবুকি প্ৰদান কৰে। গতিকে মই চৰকাৰক অনুৰোধ কৰিছোঁ, মই কি দুখ কৰিলোঁ যে তেওঁ ইমান সাহসত মোৰ এইফালে ইমান আমাৰ ৰাইজৰ আগত তেওঁ যে মোৰ ওপৰত হাত উঠালে, এইটো উচিত তদন্ত অতি সোনকালে কৰিব লাগে বুলি মই চৰকাৰক অনুৰোধ কৰিলোঁ। ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহক সদস্য বিভূতি ভূঞাৰ ভাবুকিত এতিয়া আতংকিত হৈ পৰিছে ৱাৰ্ড কমিশনাৰ দীনেশ দাসৰ পৰিয়াল। ইতিমধ্যে গুণ্ডাৰূপী ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহক সদস্য বিভূতি ভূঞাৰ বিৰুদ্ধে চিলাপথাৰ থানাত গোচৰ দাখিল কৰিছে ৱাৰ্ড কমিশনাৰ দীনেশ দাসৰ পত্নী দীপ্তি দাসে। আজি মোৰ মানুহজনৰ ওপৰত বাহিৰত মাতি আনি তেওঁৰ গাত হাত তুলিছে আৰু ঘোচা মাৰিছে আৰু হাতত কিবা কিবি যন্ত্ৰ পাতি লৈ আহিছিলে, লৈ আহি মোৰ বেৰত মাৰিছে, মোৰ গেটত লাঠি মাৰিছে। এইটো চোক আপুনি স্পট পৰি আছে, আজি কেইবাদিনো ধৰি তেওঁলোকে এনেকৈ উৎপাত চলাই আছে। হা, মোৰ ঘৰত মোৰ সৰু সৰু বাচ্চা দুটা আছে, মই আছোঁ, মোৰ বুঢ়ী মাকজনী আছে। তেওঁলোকে যদি এনেকৈ কিবা ৰাজনৈতিক হিচাপত যদি তেওঁলোকৰ কিবা প্ৰব্লেম হৈছে, এইটো ৰাজনৈতিক হিচাপত যাব লাগে। কিন্তু কিয় পৌৰসভাৰ ৱাৰ্ড সদস্য দীনেশ দাসক আক্ৰমণ ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহক সদস্য বিভূতি ভূঞাৰ? চিলাপথাৰ পৌৰসভাৰ সভানেত্ৰীৰ বিৰুদ্ধে উঠিছিল দুৰ্নীতিৰ অভিযোগ। দীনেশ দাসৰ লগতে মুঠ নগৰাকী ৱাৰ্ড কমিশনাৰে সভানেত্ৰীৰ বিৰুদ্ধে আনিছিল অনাস্থা প্ৰস্তাৱ, সেইবাবেই বিভূতি ভূঞাৰ ৰোষত পৰা বুলি মন্তব্য দীনেশ দাসৰ। বিভূতি ভূঞাৰ ভয়ত এতিয়া দিনতে গেটত তলা লগাই গৃহবন্দী হ'বলগীয়া হৈছে আতংকিত পৰিয়ালটো। বিজেপিৰ শাসনত বিজেপি নেতাৰ গুণ্ডাগিৰিত বিজেপিৰে ৱাৰ্ড সদস্যই গৃহবন্দী হ'ব লগা হোৱাত এতিয়া বিজেপিয়ে কি ব্যৱস্থা লয় লক্ষণীয় হ'ব। চিলাপথাৰৰ পৰা লভিৰাম কৰি NKTV+।